হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ক'ত উপস্থিত হৈছিল আহকচোন বাৰু আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আজি বনাবলৈ লৈছোঁ ভেন্দি এটা ধুনীয়া ৰেচিপি তাৰ কাৰণে এয়া মই ভেন্দি লৈছোঁ একেবাৰে ফ্ৰেছ ভেন্দি হয় এয়া আমাৰ গছৰ ভেন্দি যিহেতু আৰু এতিয়া মই এইখিনি গোটা গোটাকৈ ভালদৰে ধুই ল'লোঁ এয়া আৰু এতিয়া মই এইখিনি কাটি ল'ম টুকুৰা টুকুৰকৈ দুটা চাইড কাটি মাজে মাজে মই এনেকৈ কাটি ল'ম আৰু অকণমান ঢালি দিম যাতে ইয়াত মছলা চচলাবোৰ ভালদৰে সোমাই যায় আটাবোৰ ভেন্দি মই এইদৰেই কাটি ল'ম এইখিনি এটা মোৰ কাটি লোৱা হৈ গৈছে সেইখিনি এয়া মই এটা আলু কাটি লৈছোঁ মিডিয়াম চাইজৰ টুকুৰা টুকুৰকৈ আপোনালোকে ইচ্ছা কৰিলে দীঘলীয়াকৈও কাটিব পাৰে মই টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু ইয়াৰ ভেন্দিখিনি মই ইয়াত কাটি অকণমান মাজে মাজে ফালি দিছোঁ যাতে এইখিনি ধুনীয়াকৈ ইয়াত মছলাখিনি সোমাই যায় এতিয়া মই বাকী নেক্সট প্ৰচেছ লৈ আগুৱাইম এতিয়া মই প্ৰথমে এই ভেন্দিখিনি ফ্ৰাই কৰি ল'ম আৰু তাৰ কাৰণে মই ইয়াক ইণ্ডাকশ্যনতে মই পেন এখন বহুৱাই দিছোঁ আৰু ইয়াতে মিঠাতেল দি দিছোঁ আপোনালোকে ৰিফাইনো ল'ব পাৰে আৰু এতিয়া মই ইয়াতে দি দিম এই ভেন্দিকেইটা আৰু ইয়াতে দি দিম নিমখ আৰু দি দিম হালধি আৰু এইখিনি অকণমান লৰাই দিম আৰু এইখিনি অকণমান ঢাকোন লগাই মই পিটিবলৈ দিম আৰু গেছৰ ফ্লেমটো মই ইণ্ডাকশ্যনৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ এইখিনি প্ৰায় দুই মিনিটমান প্ৰথমে সিজিবলৈ দিওঁ এতিয়া এইখিনি অকণমান লৰাই লৈছোঁ অকণ দুই মিনিটমান সিজিবলৈ এইখিনি ভাজি লোৱা প্ৰায় হৈ গৈছে নমাই ল'ম আৰু ইয়াতে মই এই আলুখিনি ফ্ৰাই হ'বলৈ দিম আলুকেইটা ফ্ৰাই কৰি লোৱা হৈ গৈছে ধুনীয়াকৈ এইকেইটা মই এতিয়া নমাই ল'ম আৰু এতিয়া ইয়াতে মই দি দিম মিঠাতেল এতিয়া মোৰ তেলখিনি গৰম হৈ গৈছে আৰু ইয়াতে মই এতিয়া দি দিম ফুৰণ হিচাপে দুটা শুকান জলকীয়া আৰু দি দিম অকণমান গোটা জিৰা আৰু দি দিম কেইটামান মেথি দানা আৰু এতিয়া মই ইয়াতে দি দিম অকণমান আদাৰ পেষ্ট ভালদৰে মই লৰাই ল'ম ইয়াতে দি দিম পানী আৰু দি দিম হালধি ধনিয়া গুড়ি জিৰা গুড়ি আৰু লগতে দি দিম জলকীয়া গুড়ি আৰু লগতে দি দিম সোৱাদ অনুসাৰে নিমখ মই মছলাখিনি জ্বলি যাবৰ কাৰণে আগে পানী দিলোঁ আপোনালোকে পানীটো পিছত দিলেও হ'ব আৰু এইখিনি এতিয়া মই ভালদৰে উতলিবলৈ দিম এতিয়া আমাৰ এইখিনি ধুনীয়াকৈ মছলাখিনি সিজি গৈছে এয়া আৰু এতিয়া মই ইয়াতে দি দিম এই আলুখিনি আৰু এইখিনি অকণমান সময় সিজিবলৈ দিম বেছি পানী দি দিওঁ যেতিয়া মছলাখিনি পূৰা শুকাই গৈছে এতিয়া মই ঢাকোন লগাই এইখিনি সিজিবলৈ দিম পাঁচ মিনিটমান এতিয়া মই এইখিনি চব আলুখিনি প্ৰায় মানে ছেভেণ্টি ফাইভ পাৰ্চেণ্টমান সিজিয়েই গৈছে সেয়া চব আৰু এতিয়া মই ইয়াতে দি দিম এই ভেন্দিখিনি ভালদৰে লৰাই ল'ম এই ৰেচিপিটো আপোনালোকে অকণমান শুকান মানে এনেকৈ অকণমান জেপচেপীয়া টাইপৰ মানে অকণমান শুকান টাইপৰো ৰাখিব পাৰিব আৰু অকণমান জুলীয়াকৈও ইয়াক বনাব পাৰিব সেইটো নিজৰ কথা মই কিন্তু বহুত বেছি শুকান মানে নকৰোঁ আৰু বহুত জুলীয়াও নকৰোঁ মানে অকণমান ঠিক গ্ৰেভি অকণমান হ'লেও হ'ব আৰু আৰু এইখিনি এতিয়া সিজিবলৈ দিছোঁ একেবাৰে কম জুইত মই এইখিনি প্ৰায় পাঁচৰ পাঁচ ছয় মিনিটমান ভালদৰে সিজিবলৈ দিম এতিয়া চাওক এইখিনি আমাৰ পূৰা ছয় মিনিট সাত মিনিটমান হৈ গৈছে আৰু এইখিনি ধুনীয়াকৈ সিজি গৈছে এয়া চাওক এয়া চাওক আলুবিলাক খুব ধুনীয়াকৈ সিজি গৈছে এয়া সুন্দৰভাৱে সিজি গৈছে আৰু এইখিনি আৰু অকণমান মই ইয়াৰ এই ৰসখিনি শুকাবলৈ দিম আৰু তাৰপিছতে এইটো ইণ্ডাকশ্যনখন অফ কৰি দিম ৰেডি হৈয়ে গৈছে আৰু আৰু এক দুই মিনিটমানৰ পিছতে মই ইণ্ডাকশ্যন অফ কৰি দিম আৰু আপোনালোকক অকণমান ঠাণ্ডা হোৱাৰ পিছত ছাৰ্ভিং বলত ছাৰ্ভ কৰি দেখুৱাম এয়া চাওক এয়া আমাৰ এতিয়া এই ভেন্দি ৰেচিপিটো ৰেডি হৈ গৈছে এই ভেন্দিৰ সুস্বাদু ৰেচিপিটো একেবাৰে কম উপকৰণে আৰু কম সময়তে মই বনাইছোঁ যিহেতু এতিয়া বৰ্তমান ভেন্দিৰ ছিজনেই তেতিয়াহ'লে আপোনালোকে এইদৰে এদিন নিশ্চয় বনাই ট্ৰাই কৰি চাব এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে আৰু একেবাৰে কম সময়তে আৰু কম উপকাৰে ৰেচিপিটো আপোনালোকে ৰেডি কৰিব পাৰে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ অনুগ্ৰহ কৰিব যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোক মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন লাগিছে তেতিয়াহ'লে সম্পূৰ্ণকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰপিছতে থকা বেলাইকণটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপিৰ লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই